local pastor dukana taso HINDISCHOOL road aru mo apnar dukana ta kao bisoy ekhon local pastor e local pastor apnar good items or red room apnar koi den mo logo jeta khabo chicken fried rice chicken lollipop roll সকলো খিনি পায় গোলাঘাটে HINDISCHOOL ৰোডত আছে আৰু খুব ৰিজনেবল প্ৰাইচত আপোনালোকে আহিব পাৰিব আৰু চুইগি জমেটোত অৰ্ডাৰ কৰিব পাৰিব আপোনালোকৰ ঘৰতে হোম ডেলিভাৰী হৈ যায় তাৰ অনুৰোধ কৰিব তোমাৰ দোকানৰ নামটো আৰু তোমাৰ কি কি আইটেম পায় কিমান কিমান প্ৰাইচকেইটা কৈ দিয়াচোন চিকেন ফ্ৰাইড ৰাইচ কিমান চিকেনত ফ্ৰাইড ৰাইচত কি আহে ইয়াত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব খুব ৰিজনেবল প্ৰাইচ মই দেখাই দিছোঁ লোকেল ফাষ্ট ফুড আপোনাৰ HINDISCHOOL ৰোডত আহিব সৰু ৰেষ্টুৰেণ্ট চিকেন চিকেন বিৰিয়ানী 70 ৰিজনেবল প্ৰাইচত আজিয়ে গম পাইছোঁ যে ইমান কমটি টকাত লাভত পোৱা যায় Surrender, let me up and skip. You are the wrong.